हेलो फ्रेंड्स मैं स्वप्नाली आपलोक आको नतुन এটা ব্লগ লৈ কিনে আজি মই ব্লগটো দেখাম যে ক'ত যাও কি কৰো আপোনালোক এটা এনেকুৱা ধুনিয়া মানে ঠাই দেখাম আপোনালোকে দেখি আপোনালোকৰ মানে বহুতে ভাল লাগিব আপোনালোকৰ যাবলৈ মন যাব তো মই ভিডিঅ জৰিয়তে আপোনালোক দেখাই আছো ক'ত যাও কি কৰো গৰমটো বহুত তথাপিতো লগৰ কাৰণে এখিনি মই হেৰি কৰিম আৰু দেখাম যে ক'ত যাও কি কৰো এই ভিডিঅটো ডাইৰেক্টলি দেখাই আছো ভিডিঅটো একেলগে চাব যদি ভাল লাগে লাইক শেয়ার সাবস্ক্রাইব কৰি দিব এটো বেছি কি গৰম লাগিছে আমি আহি পালো এতিয়া আমি দেখাম যে ক'ত আহিছো মানে আমাৰ ইপিনে মানে লখৰাতে গড়ভাঙা বুলি এটা জায়গা আছে তাত আহিছো তাত আপোনাক দেখাই আছো মই কেনেকা ঠাইটো দেখাই আছো বৰ ধুনীয়া লাগে মানে আপোনালোকে ভিডিঅ'ৰ জৰিয়তে আপোনাক দেখাই আছো বৰ ধুনীয়া ঠাই হয় ইয়াতে এনেদৰে চাং পাতি মানুহে আহি ইয়াতে বহিব পাৰে আৰু ধুনীয়াকৈ চাং পাতি থৈছে সকলোবোৰ ইয়াতে বহিব পাৰিব আৰু পৰিৱেশটো মানে ইমানেই ধুনীয়া মানে সঁচাকৈ বহুত ভাল লাগিছে আহি দেখিছে ঠাইবোৰ কি ধুনীয়া মানে গছ গছনিৰে ভৰা নহয়নে বাৰু এয়া মাইনা চিপছ খাই আছে এটা বেলেগ ধৰণৰ বস্তু দেখাই আছো ৰ'বি খোৱা পানী বনাইছে বুলি কেনেকৈ ইয়াতে খোৱা পানীটো মানুহে খায় মানে বহুত দূৰ দূৰৰ মানুহবিলাক আহিলে পানী লগত লৈ নাহে এয়া দেখিছে খোৱা পানী বহুত ধুনীয়া হয় ক্লিন হয় আৰু খাব পাৰি বহুত ভাল পানী ঠাণ্ডা পানী হয় এনেকৈ বাঁহেৰে বনাই দিছে খোৱা পানীটো ধুনীয়াকৈ দেখিছে সঁচাকৈ এটা বেলেগ ধৰণৰ পৰিৱেশ পাইছোঁ আহি যথেষ্টখিনি ভাল লাগিছে এয়া দেখিছে বাঁহৰ দলং বনাইছে ইয়াতে মাছো আছে অকণমান মাছো আছে আপোনালোকে ইয়াতে আহিব সঁচাকৈ বহুতেই বেছি ভাল লাগিছে মোৰো ভাল লাগিছে মানে ইয়াৰ পানীখিনি মানে ইমানেই ভাল লাগিছে ঠাণ্ডা পানীখিনি আৰু মানে ইয়াতে গছ গছনিবিলাকো মানে বহুত গছ গছনিবিলাক আছে তো ভালেই লাগিছে চিনাৰীটো সঁচাকৈ বহুতেই ভাল লাগিছে ইয়াতে আহিলে আৰু আপোনাৰ শ্বিলঙত যাবলৈ একেবাৰে মন নাযাব বহুতেই বেছি ভাল লাগে আহিব সকলোৱে ভিডিঅ'ৰ জৰিয়তে দেখাইছোঁ মই ইয়াতে কেনেকুৱা ঠাইটো এইখিনি একচুৱেলি গড়ভাঙা বুলি কয় গড়ভাঙা আপোনালোকে আহিলে ইয়াতে গড়তে কিন্তু সোমাই আহিব লাগে গড়ভাঙা আহিব সকলোৱে এই ঠাইখিনি চাই যাব সঁচাকৈ বহুতেই ধুনীয়া
দেখিছে ৱাটাৰফল কি মজা এনেকৈ পানী তললৈকে কৰি আহি আছে। মই এতিয়া তলত গৈ কিনে দেখাই আছোঁ আপোনালোকক। দেখিছেনে কি ধুনীয়া চিনাৰীটো, মানে সঁচাকৈ বহুত বেছিয়ে ভাল লাগিছে ইয়াতে আহি। আপোনালোকেও আহিব দেই, সকলো ইয়াতে আহি এনজয় কৰিব। দেখিছা মই নিজৰ ওচৰত আহি পালোহি। কি ধুনীয়া ৱাটাৰফল, বহুত বেছি ভাল লাগিছে, বহুত এনজয় কৰিছোঁ। আৰু আপোনালোকে শিলৰে মানে ইয়াতে বহিব পাৰি, ধুনীয়া আৰু মানে এনেকৈ শিলবোৰ আছে ওপৰত। ইয়াতে আপোনালোকে বহিব পাৰিব, ধুনীয়াকৈ শিলবিলাক ধুনীয়াকৈ পাৰি থোৱা আছে। দেখিছে শিলবোৰ কি ধুনীয়াকৈ পাৰি থোৱা আছে। ব্লগ দিবলৈ চেষ্টা কৰিম, ভাল ভাল ভিডিঅ'বিলাক আপলোড কৰিম, ব্লগবিলাক আপলোড কৰিম। আপোনালোকে এনেদৰে মৰম চেনেহ ভাল পোৱা দি যাব আৰু ছাবস্ক্ৰাইব লাইক কৰি দিব মোৰ ভিডিঅ'বিলাক, যাতে মোৰো মনত ইচ্ছা লাগে যে ভাল ভাল ভিডিঅ' কৰি আপোনালোক সকলোকে দিবলৈ পাৰোঁ। তাৰ কাৰণে মোৰ ভিডিঅ'বিলাক লাইক শ্বেয়াৰ কমেণ্ট কৰি দিম। আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। আকৌ এটা নতুন ব্লগ লৈ কিনে আকৌ আপোনালোকৰ ওচৰত আহিম। তেতিয়ালৈকে বাই বাই। কিবা যদি ভুল হয় ক্ষমা কৰি দিম।